ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামৰ প্ৰথম কৃষক বিদ্ৰোহ স্মৃতি বিজড়িত ফুলগুৰি ধেৱা ফুলগুৰি ধেৱা স্মৃতি ৰক্ষা সমিতি আৰু আমি অসম জাতীয় পৰিষদে এইবাৰ যৌথভাৱে এই স্মৃতি দিৱসটো আমি পালন কৰিছোঁ আৰু এই দিৱসটো পালন কৰাৰ মূল ঐতিহ্যটোৱে হ'ল সেই সময়ৰ এই ফুলগুৰি ধেৱাৰ যিটো ঐতিহ্য আৰু যিটো মানে ভাৰতবৰ্ষৰ স্বাধীনতা সংগ্ৰামত এই ধেৱাৰ এটা বিশেষ যিটো গুৰুত্ব সেইটো আজিলৈকে ৰাষ্ট্ৰীয় স্তৰত আজিলৈকে অৱলোকন হোৱা নাই আজিলৈকে স্বীকৃতি দিয়া নাই মৰ্যাদা দিয়া নাই 39গৰাকী বীৰ শ্বহীদে সেই সময়ত জীৱন দিলে ভাৰতৰ স্বাধীনতাৰ কাৰণে আৰু সেই সময়ৰ স্বাধীনতা সংগ্ৰামৰ স্পষ্ট মত আছিল এই অঞ্চলৰ বিশাল অঞ্চলটোৰ 1500 পৰিয়াল সেই সময়ত একেলগে ঐক্যবদ্ধ হৈছিল ৰাইজমেল পাতিছিল আহঁতৰ তলত তেওঁলোকে ঐক্যবদ্ধ হৈ ব্ৰিটিছৰ যিটো শোষণ তেওঁলোকে যিটো সামন্তীয় চিন্তাৰে মানুহৰ ওপৰত কৰ কাতল জাপি দি মানুহৰ যিটো ইয়াৰ স্বশাসন প্ৰণালী ইয়াক যেনেকৈ বাধাগ্ৰস্ত কৰিছিল যিটো জীৱন যাত্ৰা তাৰ বিৰুদ্ধে ৰাইজে সংঘবদ্ধ হৈছিল আনকি যিমানবোৰ কৰ আছে খাজানা হওক মানুহৰ কাৰণে প্ৰয়োজনীয় আয়ৰ কাৰণে কৰ আনকি আমদানি কৰ সকলো কৰ লগাই দিছিল সেই সময়ত পাণ তামোলৰ ওপৰতো তেওঁলোকে কৰ লগাইছিল ঘৰ বন্ধা খেৰ আনকি সকলো ধৰণৰ সা সামগ্ৰীত তেওঁলোকে বাঁহ বেদৰ ওপৰতো কৰ লগাবলৈ তেওঁলোকে এৰি দিয়া নাছিল গতিকে সেইটো সেই সময়ৰ যিটো ভয়ংকৰ পৰিৱেশ তাৰ বিপৰীতে এই অঞ্চলৰ ৰাইজ সংঘবদ্ধ হৈছিল আৰু এই এই যিটো আন্দোলন ফুলগুৰি ধেৱাৰ সংগ্ৰাম আৰু বিপ্লৱৰ ঐতিহাসিক এটা ঐতিহ্য আছে কৃষক বিদ্ৰোহ একেলগে সমন্বয়ৰে প্ৰতিটো জাতি জনগোষ্ঠী ইয়াৰ লালুংসকল ইয়াৰ কৈৱৰ্তসকল ইয়াৰ আনকি বিভিন্ন জাতি জনগোষ্ঠী মুছলমানসকল ইয়াত একেলগে ঐক্যবদ্ধ হৈছিল গতিকে সাম্প্ৰদায়িকতাহীন এটা গণসংগ্ৰামৰ যিটো পৰিৱেশ সেই পৰিৱেশ ফুলগুৰি দেৱাই সোঁৱৰাই দিয়ে গতিকে আজিও এইটো ঐতিহাসিক গুৰুত্ব আছে যিটো কথা ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত বা দিল্লীয়ে বা চৰকাৰসমূহে আজিলৈকে উপেক্ষিত কৰি ৰাখিছে আনকি ইতিহাসতো ইয়াৰ কথা লিপিবদ্ধ হৈ থকা নাই গতিকে আমি ইতিহাসত এই কথা লিপিবদ্ধ হ'ব লাগে তাৰ লগে লগে এইটো এটা পৰ্যটনৰ স্থলী হ'ব লাগে গৱেষণাৰ কাৰণে সুযোগ দিব লাগে বিশ্ববিদ্যালয়ত ফেলোশ্বিপ দি হ'লেও গৱেষণাৰ পৰিৱেশ দিব লাগে তাৰ কাৰণে চৰকাৰে বিশেষ উদ্যোগ ল'ব লাগে চৰকাৰে নিজে আৰ্থিক অনুদান দি তেওঁলোকে তথ্যচিত্ৰ বনাব লাগে বুজভাৱি নিৰ্মাণ কৰিব লাগে এইবোৰ সময়ৰ আহ্বান দায়িত্ব গতিকে আমি ভাবোঁ যে এই কথা চৰকাৰে গুৰুত্ব উপলব্ধি কৰক তাৰ লগে লগে সেই সময়ৰ ব্ৰিটিছ শাসনৰ যিটো শোষণ তাৰ লগত এতিয়া বিজেপি চৰকাৰখনৰ শোষণৰ ইতিহাস একে সমঞ্জস্য আছে তেওঁলোকে যেনেকৈ কৰ আৰোপ কৰি সেই সময়ত জনতাক সৰ্বচন্ত কৰি তুলিছিল যাৰ কাৰণে বিদ্ৰোহৰ ৰূপ মুকলি হৈছিল আজিও আমি ভাবোঁ যে একে অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্যবৃদ্ধি আলু পিঁয়াজ মিঠাতেল দাইল সকলো সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে জনতাক কুমা কৰি পেলাইছে ৰজাঘৰীয়া আজি ৰজাঘৰীয়া এই অনুষ্ঠান তেওঁলোকে আয়োজন কৰিবলৈ সাহস কৰিব পাৰে তেওঁলোকে বহাই দিছে সদায় কৰ কাতল তেওঁলোকে বহাইছে বিশেষকৈ মই ক'লোৱেই অত্যাৱশ্যকীয় সামগ্ৰী ঘৰ বন্ধা সামগ্ৰী জীৱনদায়িনী ঔষধ আনকি পৌৰসভাৰ কৰ বহাইছে হাউচ হোল্ডিং টেক্স বহাইছে তাৰ লগে লগে পেট্ৰল ডিজেল গেছৰ দাম বহাইছে তাৰ উপৰিও তেওঁলোকে এতিয়া বিবাহৰ কাৰণে নাম পঞ্জীয়ন কৰিবৰ কাৰণে তেওঁলোকে কৰ লগাইছে জি এছ টি বহাইছে দৈ এটা কথা ক'বলৈ দেশে স্বাধীনতা অমৃত মহোৎসৱ উদযাপন কৰিছে কিন্তু আজি ফুলগুৰি ধেৱা উপেক্ষিত এইখন লগত কি ক'ব চাওক অসম সদায় উপেক্ষিত হৈ আহিছে অসমৰ স্বাধীনতা সংগ্ৰামত অসমৰ মানুহৰ ত্যাগো উপেক্ষিত ফুলগুৰি ধেৱাৰ এই কৃষকসকলৰ এনেকুৱা ধৰণৰ ভাৰতবৰ্ষত ঐক্যবদ্ধভাৱে সংঘবদ্ধভাৱে কোনো ধৰণৰ কৃষক বিদ্ৰোহ আৰু আন্দোলন ইয়াৰ আগত হোৱা নাছিল এইটো প্ৰথম গতিকে ঐতিহাসিক গুৰুত্ব আছে ভাৰতবৰ্ষই কেন্দ্ৰীয় চৰকাৰে স্বীকৃতি দিব লাগিছিলে অমৃত মহোৎসৱ চলি আছে কিন্তু এই মুহূৰ্তত কিন্তু আমাৰ ফুলগুৰি ধেৱাক তেওঁলোকে ৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজ্জীৱিত কৰিবৰ কাৰণে অৱলোকন কৰিবৰ কাৰণে চৰ্চা কৰিবৰ কাৰণে কোনো ব্যৱস্থা গ্ৰহণ কৰা নাই ভাৰতবৰ্ষত উপেক্ষিত আৰু অসম চৰকাৰৰ দৃষ্টিটো উপেক্ষিত অসম চৰকাৰে আজি দিনটোত মনত পেলোৱা নাই সোঁৱৰণ কৰা নাই এইটো কেনেকুৱা ধৰণৰ চৰকাৰৰ স্বাধীনতা সংগ্ৰামৰ প্ৰতি তেওঁলোকৰ দায়িত্ব বা দায়বদ্ধতা গতিকে আমি এই উপেক্ষাৰ অৱসান ঘটাই ফুলগুৰি ধেৱাক ৰাষ্ট্ৰীয়ভাৱে ইয়াক পালন কৰিবৰ কাৰণে উদযাপন কৰিবৰ কাৰণে ৰাষ্ট্ৰত বুৰতিবদ্ধ কৰিব স্থাপন কৰিছোঁ একেলগে চৰকাৰৰ দায়িত্ব আছে বিদ্যালয়সকলক অধ্য কৰক যাতে তেওঁলোক ফেলোশ্বিপ ইয়াত যাত্ৰী বাহিৰৰ বগে গৱেষকসকলে আহি ইয়াত গৱেষণা সুযোগ পায় সুযোগ পায় মানে কি ব্যক্তি গৱেষকসকলে আহি ইয়াত গৱেষণা সুযোগ পায় অধ্যয়ন